মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি গ্ৰহ আৰু নক্ষত্ৰৰ বিষয়ে কিছু কথা আলোচনা কৰিম আমি ৰাতিপুৱা শুই উঠিয়েই পূব ফালে আকাশলৈ চালে আমি সূৰ্যটো দেখা পাওঁ হয়নে সূৰ্য ওলোৱাৰ লগে লগে আমাৰ পৃথিৱীখন পোহৰ হৈ আহে আৰু আমি লাহে লাহে গৰমো অনুভৱ কৰোঁ হয়নে ইয়াৰ কাৰণ হৈছে আমি সূৰ্যৰ পৰা আমি পোহৰ আৰু তাপ পাওঁ সূৰ্যৰ নিজৰ তাপ আৰু পোহৰ থকাৰ কাৰণে ইয়াক নক্ষত্ৰ বুলি কোৱা হয় এই ছবিখনলৈ চিছানে ইয়াত এই থ্ৰী ডি মেপত আমি দেখিছোঁ যে ইয়াত সূৰ্য এটা জ্বলন্ত জ্বলন্ত এটা অগ্নিপিণ্ডৰ দৰে দেখিছোঁ হয়নে হয়েই আমাৰ সূৰ্যটো হৈছে এটা জ্বলন্ত অগ্নিপিণ্ড দেখিছানে জুই জুইৰ এটা বল বল ক'ব পৰা হয়নে এটা সূৰ্যৰ চাৰিওফালে চোৱাচোন কি কি আছে এইপিনেচৰ এইটো বুধ গ্ৰহ হয়নে বুধৰ পিছত আহিব শুক্ৰ শুক্ৰ আহিব তাৰপিছত পৃথিৱী আহিব হয়নে তাৰপিছত মংগল আহিব মংগলৰ পিছত মংগলৰ পিছত আহিব বৃহস্পতি বৃহস্পতি ইয়াত লুকাই আছে দেখিছেনে বৃহস্পতি বৃহস্পতি আছে আমাৰ কোনপিনে আছে বৃহস্পতি চোৱাচোন বৃহস্পতি এইপিনে ইয়াত সোমাই আছে হয়নে এইটো বৃহস্পতি এইটো তাৰপিছত আছে শনী খনী ক'ত আছে শনী শনী এইটো ইয়াত আছে দেখিছেনে শনী শনী এই দেখিছেনে চুকত শনী তাৰপিছত আছে ইউৰেনাছ ইউৰেনাছ আমাৰ লুকাই আছে এইপিনে ইউৰেনাছ ইউৰেনাছ ক'ত লোকাই আছা তুমি ওলাই যোৱা ইউৰেনাছ এই ইয়াত দেখিছানে এইটো ইউৰেনাছ তাৰপিছত নেপচোন তাৰপিছত প্লুটো প্লুট' কিন্তু আমাৰ বৰ্তমান সৰু জগতৰ ফেমিলী নহয় ফেমিলিত নপৰে এতিয়া চোৱাচোন ইয়াত আটাইতকৈ দেখিবলৈ ধুনীয়া গ্ৰহটো কোনটো কোৱাচোন আমাৰ পৃথিৱী হয়নে কিমান ধুনীয়া আমাৰ পৃথিৱী দেখিছানে কিমান ধুনীয়া হয়নে এতিয়া সূৰ্যৰ এই ফেমিলিক সূৰ্যৰ এই পৰিয়ালটোক কি বুলি কোৱা হয় সৌৰজগত বুলি কোৱা হয় অৰ্থাৎ সূৰ্যৰ চাৰিওফালে প্ৰদূষণ কৰা চাৰিওফালে ঘূৰি থকা আঠুটা গ্ৰহক আৰু সূৰ্যক লগতে কি বুলি কোৱা হয় সৌৰজগত বুলি কোৱা হয় সৌৰ মানে সূৰ্য জগত মানে সূৰ্যৰ জগত বা সূৰ্যৰ পৰিয়াল বুজিছানে তেতিয়াহ'লে সৌৰজগত থকা সৌৰজগতত থকা গ্ৰহকেইটাৰ বিষয়ে আমি গম পালোঁ এক নম্বৰ বুধ আছিলে এইটো বুধ তাৰপিছত আছিলে শুক্ৰ তাৰপিছত পৃথিৱী তাৰপিছত আছিলে আমাৰ মংগল এইপিনে আছে মংগল তাৰপিছত আছিলে আমাৰ বৃহস্পতি এইটো বৃহস্পতি তাৰপিছত আছিলে আমাৰ শনি এইটো শনি শনীৰ চাৰিওফালে দেখি জানে শনীয়ে এটা আঙুঠি পিন্ধি আছে দেখি জানে তাৰপিছত ইউৰেনাছ ইউৰেনাছ ক'ত লুকাই আছে চাওঁচোন আমি ইউৰেনাছ সেইটো ক'ৰবাত লুকাইছে ইউৰেনাছ আমাৰ ইউৰেনাছ বহুত দূৰত আছে মই ওচৰতে চাই আছিলোঁ ইউৰেনাছ তাৰপিছত নেপচুন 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 ক'ত আছে নেপচুন এই ইয়াত নেপচুন দেখি জানে এতিয়া চোৱাচোন নহ'লেগৈ সূৰ্যৰ আটাইতকৈ ওচৰত কোনটো গ্ৰহ আছে এইটো মাৰ্কিউৰী বুলি ইংৰাজীত অৰ্থাৎ বুধ গ্ৰহ বুধ গ্ৰহ আটাইতকৈ ওচৰত থকা গ্ৰহ বুধ হৈছে সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহ গতিকে ইয়াত গৰমো বেছি হয় তাৰপিছত আছে ভেনাছ ভেনাছ মানে শুক্ৰ ঠিক আছে এতিয়া আমাৰ পৃথিৱীৰ পৰিৱেশ চোৱাচোন পৃথিৱী ক'ত আছে চোৱাচোন পৃথিৱী পৃথিৱী আছে ইয়াত একেবাৰে ওচৰতো নাই আৰু একেবাৰে দূৰতো নাই আৰু এই জোনক কি বুলি কয় নাই এই এই সূৰ্যই সূৰ্যই থকা এই কক্ষপথটো হয় গ'ল্ডি লক জোন বুলি কয় গ'ল্ডি লক জোন অৰ্থাৎ য'ত মানুহে জীয়াই থাকিব পাৰে য'ত জীৱৰ অস্তিত্ব থাকিব পাৰে মানে য'ত বেছি গৰমো নহয় বেছি ঠাণ্ডাও নহয় তেনেকুৱা অঞ্চলতহে আমি থাকিব পাৰোঁ একেবাৰে ঠাণ্ডা অঞ্চলত আমি থাকিব পাৰিম জানো নোৱাৰোঁ আমি আমাক জীয়াই থাকিবলৈ আমাক তাপো লাগে পোহৰো লাগে আমাক আৰু আমাক গৰমো লাগে হয়নে আমাক ঠাণ্ডাও লাগে কিন্তু আমি যদি ইয়াত থকাহেঁতেন ইয়াত বোধত থকাহেঁতেন কি হ'লহেঁতেন আমি জ্বলি মৰিলোঁহেতেন আমি হয়নে থাকিব নোৱাৰোঁ আমি যদি আমি এই শনিত থকাহেঁতেন আমি ঠাণ্ডাতে মৰিলোঁৱেই হয় কিন্তু আমাৰ পৃথিৱীত কি হয় এটা এটা ইউনিক এটা ভাল মানে অনুকূল এটা পৰিৱেশ আমি ইয়াত আমি পাইছোঁ গতিকে আমি ইয়াত জীয়াই থাকিবলৈ পাৰিছোঁ হয়নে সেইকাৰণে গ'ল্ডি লক জোন বুলি কোৱা হয় ঠিক আছে এতিয়া চোৱাচোন পৃথিৱী কক্ষপথ পাৰত কাৰ কক্ষপথ আছে মংগলৰ মংগল আৰু জুপিটাৰ জুপিটাৰ মানে বৃহস্পতি মংগল আৰু বৃহস্পতিৰ মাজৰ মাজত চোৱাচোন কি আছে ইয়াত ইমান দেখিছানে এইবোৰ কি হয় এইবোৰ কোৱাচোন এইবোৰ কি হয় এইবোৰ শিল আৰু বিভিন্ন ধাতু এইবোৰক কি বুলি কোৱা হয় শিলৰ বিভিন্ন সৰু সৰু টুকুৰা দেখিছানে ইয়াত এইবোৰ হয় গ্ৰহাণুপুঞ্জ এইবোৰ কি হয় গ্ৰহাণুপুঞ্জ আৰু এই গ্ৰহাণুপুঞ্জ ক'ত থাকে জানা মংগল আৰু বৃহস্পতিৰ মাজত মংগল আৰু বৃহস্পতিৰ মাজত দেখিছানে এই দুই বৃহস্পতিৰ মাজত এই দুটাৰ মাজতে আছে চ ইয়াত চোৱা ভালদৰে দেখিবা আপোনালোকে মংগল আৰু বৃহস্পতিৰ মাজতে এই গ্ৰহাণুপুঞ্জ আছে গ্ৰহাণুপুঞ্জ মানে এই শিল আৰু বিভিন্ন ধাতুৰ টুকুৰাবোৰ ইয়াত ইয়াত ঘূৰি থাকে ইয়াত এনেকৈ চাৰিওফালে ঘূৰি থাকে বুজিলা এতিয়া এতিয়া চোৱাচোন আমি প্লুটোৰ পাৰটো আমি বিভিন্ন আমি এনেকুৱা টুকুৰা দেখি পাইছো নে এই প্লুটোৰ পাৰতে প্লুটোৰ সেই পাৰত এইটোও হৈছে গ্ৰহ নপুঞ্জ ঠিক আছে এতিয়া তোমালোকে এটা কথা মন কৰিবা ইয়াত সূৰ্যৰ পৰা সূৰ্যৰ ওচৰত থকা কি কি গ্ৰহ আছে সূৰ্যৰ আশে পাশে থকা এটা আছে বুধ এটা শুক্ৰ পৃথিৱীও ওচৰতে আছে প্ৰায় ইমান ওচৰতো নহয় আৰু এইপিনে মংগল আছে হয়নে এই চাৰিটা গ্ৰহক সৌ সৌৰজগতৰ আভ্যন্তৰীণ গ্ৰহ বুলি কোৱা হয় মানে এইবোৰ হিলেৰে গঠিত আৰু কিন্তু ইয়াৰ পৰা এই বেল্টৰ পৰা পাৰ হৈ এই গ্ৰহাণুপুঞ্জৰ বেল্ট পাৰ হৈ গ'লে আমি যিবোৰ গ্ৰহ পাওঁ যেনে জুপিটাৰ মানে বৃহস্পতি শনি আৰু প্লুটো কি হয় প্লুট' আমাৰ গ্ৰহ নহয় এতিয়া ইউৰিনাছ নেপচন এইবোৰ কি হয় এইবোৰ গেছিয়' সেইবোৰ গেছিয়' গ্ৰহ বুজিলা তাত বৰফ আছে কাৰণ দূৰত আছে যে সূৰ্যৰ পৰা দূৰত তাত বৰফ আছে তাত গেছ আছে কিন্তু আমাৰ এই চাৰিটা গ্ৰহত কি আছে শিল আৰু ধাতুৰে গঠিত বুজিলা পানীও আছে হয়নে চবত পানী নাই অকল আমাৰ পৃথিৱীতে পানী আছে আৰু বিভিন্ন গ্ৰহত পানী আছে নাই তাৰ বিষয়ে বৈজ্ঞানিকসকলে অনুসন্ধান চলাই আছে ৰিচাৰ্চ কৰি আছে আমি সেই বিষয়ে আমি বৰ ভালকৈ গম নাপাওঁ হয়নে তেতিয়াহ'লে আমি গম পালোঁ যে ইয়াত কেৱল এটাই নক্ষত্ৰ আছে আমি এটাই নক্ষত্ৰ দেখি পাইছোঁ ইয়াত সেইটো হৈছে আমাৰ সূৰ্য আৰু বহুতো নক্ষত্ৰ আছে আমাৰ বিশ্ব ব্ৰহ্মাণ্ডত আমি সেই বিষয়ৰ পিছত আলোচনা কৰিম কিন্তু এতিয়া আমি ইয়াত দেখিছোঁ আমাৰ নক্ষত্ৰটো কি আমাৰ সূৰ্য সূৰ্য এটা নক্ষত্ৰ সূৰ্যৰ নিজৰ তাপ আৰু পোহৰ আছে দেখিছানে এটা অগ্নিপিণ্ড আৰু বাকীবোৰ কি হয় গ্ৰহ হয়নে বাকী যিমান গ্ৰহ আছে এই গোটেই গ্ৰহবোৰে এই সূৰ্যৰ সূৰ্যৰ পৰাই তাপ আৰু পোহৰ পায় গতিকে তোমালোকে মন কৰিবা এইবোৰ এইবোৰ কথা আজিলৈ মানে বাবাই থেংক ইউ